কলিন্ডা লিমিটেডৰ আমাৰ দুলিয়াগঞ্জ স্থিতৰ যিখিনি আমাৰ ছাৰ্ভাৰ আৰু এণ্ড পইণ্ট আছে, এটা চাইবাৰ এটেক আমি প্ৰত্যক্ষ কৰিছোঁ। কিছু আমাৰ কম্পিউটাৰত ইম্পেক্ট হোৱাৰ লগে লগেই আমাৰ গোটেইখিনি চিষ্টেম আমি ডাউন কৰি পেলাইছোঁ। আমি লেনৰ পৰা আমাৰ যিখিনি কম্পিউটাৰ চিষ্টেম আঁতৰাই ৰাখিছোঁ। আমাৰ আই টি ডিপাৰ্টমেণ্টৰ আমাৰ সহকৰ্মীসকলে চেষ্টা কৰি আছে যে যিমান সোনকালে সম্ভৱ হয় অৱস্থাটো আগৰ অৱস্থালৈ ঘূৰাই নিবলৈ, কিন্তু সময় লাগিছে। যথেষ্ট এটা খুব ষ্ট্ৰং মেলৱেৰ এটা সোমাবলৈ সক্ষম হৈছে আমাৰ ফায়াৰৱল ব্ৰেক কৰি। আমি সম্প্ৰতি কিছু বছৰত এনেকুৱা ধৰণৰ এটেক আমি সন্মুখীন হোৱা নাছিলোঁ। আমি বিশেষ এটা আই টি ছেক্টৰ প্ৰফেচনেল এজেঞ্চিৰ পৰা সহায়ো লৈছোঁ যাতে আমি খুব সোনকালে এই অৱস্থাটোৰ পৰা আমি মুক্তি পাব পাৰোঁ। আমাৰ এটা চেষ্টা আমি অব্যাহত ৰাখিছোঁ। এইখিনিতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ যিখিনি বিশেষ বিহুৰ সময় যিহেতু ভেণ্ডৰ কণ্ট্ৰেক্টৰৰ যিখিনি পে'মেণ্টছ সেইখিনি আমি চলাই আছোঁ ছেফ ছিষ্টেমৰ সহায়ত। আমাৰ ফাইনেন্সৰ দলে চেষ্টা কৰি আই টিৰ সহায়ত সেইখিনি কাম আমাৰ চলি আছে। কিন্তু অন্যান্য যি সা সুবিধা ইণ্টাৰনেট ছাৰ্ভিচেছ ইত্যাদি সেইখিনি বৰ্তমান অল ইণ্ডিয়াত আমি বিশেষকৈ দুলীয়াজন আমি পোৱা নাই। আশা কৰোঁ 3-4 দিনৰ ভিতৰতে সমস্যাটো